ভারতবর্ষৰ কেইবাখনো ৰাজ্যত ইতিমধ্যে কৰোণা মহামাৰীয়ে পুনৰবাৰ অতি জটিল ৰূপ ধাৰণ কৰা দেখা গৈছে। অতি শেহতীয়াকৈ আমাৰ অসমতো বিভিন্ন জিলাই জিলাই কৰোণা মহামাৰী বিভিন্ন ৰোগ আক্ৰান্ত হোৱা খবৰ আমি পাইছোঁ আৰু ইয়ে আমাক অতি চিন্তান্বিত কৰি তুলিছে। এনে এক জটিল সন্ধিখনত আমি সকলোৱে সতৰ্ক হ'ব লাগিব। আমি সকলো ৰাইজেই প্ৰশাসনৰ প্ৰতি আমি সঁহাৰি জনাব লাগিব আৰু নিয়মমাফিকভাৱে আমি মাস্ক পৰিধান কৰি বাহিৰলৈ ওলাব লাগিব। তাৰ লগতে নিয়মীয়াকৈ আমি চেনিটাইজাৰ ব্যৱহাৰ কৰা উচিত আৰু সকলোতে আমি সামাজিক দূৰত্ব বজাই ৰখাটো খুবেই দৰকাৰ। গতিকে আমি কোনেও অৱহেলা কৰিব নালাগিব, কাৰণ আমাৰ বা আপোনাৰ অকণ অৱহেলাই বহুতৰে জীৱনৰ প্ৰাণহানি ঘটাব পাৰে। পুনৰবাৰ যাতে প্ৰশাসন বাধ্য নহয় লকডাউন দিবলৈ, গতিকে আমি সময় থাকোঁতেই সকলোৱে সতৰ্ক হোৱা উচিত আৰু সকলোৱে পৰিষ্কাৰ পৰিচ্ছন্নতাৰ প্ৰতি খুবেই দৃষ্টিপাত কৰিব লাগিব। আমি অনাহকত বাহিৰত ঘূৰা ফুৰা বন্ধ কৰিব লাগিব। যিমান দূৰ পাৰি আমি প্ৰয়োজনতহে বাহিৰলৈ ওলাম, কিন্তু ওলালেও আমি মাস্ক পৰিধান কৰিহে ওলাব লাগিব। অসমৰ সকলো ৰাইজলৈ এটাই আহ্বান জনাইছোঁ যাতে আপোনালোকে কৰোণা মহামাৰীক ধেমালি চলেৰে কেতিয়াও যাতে গ্ৰহণ নকৰে। আমি ইয়াক গুৰুত্ব সহকাৰে আমি ইয়াৰ বিৰুদ্ধে আমি থিয় হ'ব লাগিব। গতিকে আহক আমি সকলোৱে কৰোণা মহামাৰীৰ এই ভয়াৱহতাৰ প্ৰতি আমি সজাগ হওঁ আৰু সাধাৰণ ৰাইজক আমি বুজাওঁ যিমান দূৰ পাৰোঁ আমি এই মহামাৰীক আমাৰ দেশৰ পৰা আমি আঁতৰাবই লাগিব। কোনো ৰাইজেই যাতে পাহৰি নাযায় যে বিগত বৰ্ষত লকডাউনৰ কাৰণে মানুহৰ কিমান ক্ষতিসাধন হৈছে, সাধাৰণ খাটি খোৱা দিন হাজিৰা কৰা মানুহখিনি কিমান ক্ষতি হৈছে। গতিকে এই কথাখিনি আমি পাহৰি যোৱা উচিত নহয়। গতিকে সকলোৱে আহক প্ৰশাসনৰ প্ৰতি আমি সঁহাৰি জনাওঁ আৰু আমি মাস্ক পৰিধান কৰি চেনিটাইজাৰ নিয়মীয়াকৈ ব্যৱহাৰ কৰি সামাজিক দূৰত্ব বজাই ৰাখি চলোঁ।